আপোনাৰ সন্তান সঁচাকৈ স্বাস্থ্যৱান হয়নে? কিছু কথা আছে যিবোৰ আপুনি হয়তো জানিও নাজানে, তো আজি সেই কথাবোৰ আজি আপোনালোকৰ মাজত মই আনিব লৈছোঁ। তো কথা হ'ল, যদি আপোনাৰ সন্তান বয়স 12 বছৰৰ তলত আছে, তো কিছুমান নিয়ম নীতি হয়তো তেওঁ ফলো কৰা নাই, যিবিলাক নিয়ম নীতি হয়তো আপুনিও জানিও কিন্তু জানিও হয়তো ফলো কৰাব পৰা নাই। তো কথা হ'ল, আজি ল'ৰা ছোৱালীবিলাক কি হৈছে, পটেটো হৈ গৈছে, ক্ৰাউচত বহি থাকে, টিভি চাই, মোবাইল চাই, লেপটপ চাই, ডেস্কটপ চাই, এইবিলাকৰ মাজতে ব্যস্ত। তাৰ মাজত যিবিলাক এডছ আহে, এই এডছৰ পৰা কোলা খোৱা শিকিছে, চিপছ খোৱা শিকিছে, নানানটা যিবিলাক ফাষ্ট ফুড সেইবিলাক খোৱা শিকিছে। তো যাৰ কাৰণে কি হৈছে, আমাৰ ল'ৰা ছোৱালীবিলাক আজি শকত হৈ গৈছে। যিটো নৰ্মেল তেওঁলোকৰ যিটো বডি ষ্ট্ৰাকচাৰ হ'ব লাগে, ষ্ট্ৰাকচাৰৰ পৰা সলনি হৈ এটা শকত তেওঁলোকৰ শৰীৰ হৈ পৰিছে। তো সেই যিবিলাক হেবিট, আমি আমাৰ নিজৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত হোৱাটো নিবিচাৰোঁ, সেই বস্তুবোৰে কিন্তু আজি অনিচ্ছাকৃতভাৱে হৈ গৈ আছে, হয়তো আমি ভবা নাই বা আমি চিন্তা কৰা নাই। তো সেইকাৰণে আজি এই ভিডিঅ'টো আপোনালোকৰ মাজত আনিলোঁ। যদি শেষলৈকে চাই আপোনালোকে এই টিপছ যিকেইটা আছে, এই টিপছকেইটা যদি আপুনি ফ'ল' কৰে, তেনেহ'লে আপোনালোকৰ বহুত ভাল হিচাপত আপোনালোকে আপোনাৰ নিজৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰিব। প্ৰথম কথা হ'ল, এই যিটো হেবিট, এই হেবিটটো আপোনালোকে আপোনাৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত ষ্টপ কৰিব লাগিব যিমান সোনকালে পাৰে। নেক্সট কথাটো হ'ল, আপুনি দেখিছে আপোনাৰ ল'ৰা ছোৱালীয়ে চিপছ খাই ভাল পায়, কিন্তু যদি ভাত দিয়ে, শাক পাচলি চব্জি দিয়ে, খাবলৈ বেয়া পায়। হয়তো কিছুমান ল'ৰা ছোৱালীয়ে দুই এখন ৰুটি খাবলৈ ভাল পায়। তো আপুনি এটা কাম কৰিব পাৰে, যদি তেওঁলোকে চব্জি খাই বেয়া পায়, তেনেহ'লে সেই চব্জিটো আপুনি সোনকালে গুড়া কৰি তাক পানীত যদি বইল কৰি দিলে তাৰ যিটো দৰকাৰী মিনাৰেলছ, ভিটামিনছ, সেইখিনি আপুনি পানীত পাব। সেই পানীটোৰে যদি আপুনি আটাটো মাৰি কিনে যদি তেওঁলোকক এখন ৰুটি বনাই খুৱায়, সেই সমান পুষ্টিকৰ যিখিনি তেওঁক দৰকাৰ আছিল, ভিটামিনছ, মিনাৰেলছ, সেই গোটেইখিনি তেওঁলোকে সেই আটাটোতে পাই যাব, যিহেতু আপুনি সেই চব্জিটোৰ পৰা এই ভিটামিনছ আৰু মিনাৰেলছটো এক্সট্ৰাক্ট কৰি আনিছে। ঠিক সেইদৰে আজি কি হৈছে, ঘৰত ল'ৰা ছোৱালীবিলাকে মোবাইলত বা লেপটপত তেওঁলোকে ব্যস্ত হৈ আছে গেমছ খেলাত, ডেট ইজ ইনড'ৰ গেমছ, যিটো নেকি নিজৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত সেইটো একচুৱেলি প্ৰযোজ্য নহয়। তেওঁলোকক আপুনি বাহিৰত ওলাই লৈ যাওক, বাহিৰত তেওঁলোকক দেখাওক, বাহিৰত গৈ কিনে তেওঁলোকে যদি আপোনাৰ অকণমান যদি আউটডোৰ গেমছ খেলে, তেনেহ'লে তেওঁলোকৰ কি হ'ব, এই এনভাইৰনমেণ্টৰ লগত অকণ স্পৰ্শ হ'ব, লাইটৰ অকণমান স্পৰ্শ হ'ব, যিটোৰ ফলত তেওঁলোকৰ বডিৰ ষ্ট্ৰেংথটো নৰ্মেল হ'ব আৰু তেওঁলোকে এটা কৰি এনভাইৰনমেণ্ট ফ্ৰেণ্ডলি হিচাপে তেওঁলোকে চলিব পাৰিব। এনেকুৱা টিপছ আপোনালোকক আৰু মই নেক্সট ভিডিঅ' কিছুমানত মই আনি আছোঁ, স্পেচিয়েলি শিশুৰ কাৰণে। তো সেইবিলাক ভিডিঅ'ছ আপোনালোকে যদি পিছলৈকে চাই আৰু গম পাব, বহুত বহুত টিপছ আছে ল'ৰা ছোৱালীক ডাঙৰ কৰাৰ ক্ষেত্ৰত, সেই টিপছবিলাক মই আপোনালোকে আনি থাকিম। যদি আজি এই ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে, তেনেহ'লে আপোনালোকে লাইক কৰক, শ্বেয়াৰ কৰক আৰু এই চেনেলটোক আপোনালোকে ছাবস্ক্ৰাইব কৰক, এনেকুৱা ধৰণৰ টিপছ পাই থাকিবৰ কাৰণে। So thank you very much for watching this video till end. Thank you.